আলফা স্বাধীনে মানক বরগোহাইর ভিডিও মানক মানব বরগোহাইর স্বীকারোক্তি আলফা স্বাধীনে প্ৰেৰণ কৰিলে মানক বরগোহাইর ভিডিঅ সিদ্ধার্থ বরগোহাইক মানক চলিহাই হত্যা কৰাৰ অভিযোগ দুহেজাৰ তেইছ চনৰ তিনি জানুৱাৰীত মৃত্যু হৈছিল সিদ্ধাৰ্থ বরগোহাই পৰিকল্পিতভাৱে হত্যা কৰিছিল মানক সলিহাই মানক চলিহাই পঁয়ত্ৰিছ লাখ টকা লৈছিল সিদ্ধাৰ্থ লাল পৰা ব্যৱসায়ৰ বাবে ধন লৈ ঘূৰাই দিয়া নাছিল মানস চলিহাই ধন উভতাই বিচৰাত মানস চলিহাই ধমক দিছিল সিদ্ধাৰ্থক মানস চলিহাৰ পৰিকল্পনা মতেই মৃত্যু হৈছিল সিদ্ধাৰ্থৰ সিদ্ধাৰ্থ বৰগোহাঁইৰ মৃত্যু দুৰ্ঘটনাত নহয় পৰিকল্পিত হত্যাকাণ্ড আছিল আলফাৰ নামত ভুৱা ফেচবুক একাউণ্ট খুলিছিল মানসে প্ৰতিটো একাউণ্টত নামৰ পিছত অসম লগাই দিছিল মানসে আলফাৰ নামত একাউণ্ট খুলি জাল পেলাই মানস চলিহাই আলফাৰ নামত জাল পাতে মানস চলিহাই ফেচবুকত যোগাযোগ কৰিলে ধৰাই দিয়ে আৰক্ষীক মানস চলিহাই লোৱা ধনৰ ভাগ প্ৰশাসনিক বিষয়াই লাভ কৰে এই অভিযোগ আনিলে মানস বৰগোহাঁই একাংশ বিষয়াৰ বাবে পি গি বেংক আছিল মানস চলিহা আলফাৰ খবৰ উলিয়াবলৈ অৰুণাচল নাগালেণ্ডলৈ যায় মানস চলিহা এনে বহু বিস্ফোৰক তথ্য এই চতুৰ্থটো ভিডিঅ'ত মানস বৰগোহাঁই প্ৰকাশ কৰিছে মানস চলিহাই মই থকা অৱস্থাত কৰা কেইটামান কুকৰ্মৰ বিষয়ে অসমবাসীক জনাব লৈছো আপোনালোকৰ মনত আছে দুহেজাৰ তেইছ চনৰ তিনি জানুৱাৰীৰ তাৰিখে লখিমপুৰত এটা এক্সিডেণ্ট হৈছিলে সেইটো কোনো এক্সিডেণ্ট নাছিলে সেইটো ইয়াত সুপৰিকল্পিতভাৱে তেখেতক মানে মৰা হৈছে তেখেতৰ নাম হৈছে সিদ্ধাৰ্থ বৰগোহাঁই এখেত তেখেত এজন বডী বিল্ডাৰ আছিলে তেখেতক সকলো অসমবাসী ৰাইজে চিনি পায় তেখেত সুপৰিচিত হয় তেখেতৰ মানস চলিহাৰ মাজত ব্যৱসায় কথা বতৰা আৰম্ভ হৈছিলে আৰু মানস চলিহাই তেখেতৰ পৰা পঁয়ত্ৰিছ লাখ টকা লৈছিলে যেতিয়া মানস চলিহাই কোনো ব্যৱসায়ত তেখেতক সহায় নকৰে তেখেতে ফোন কৰিলে ৰিচিভ নকৰে তেতিয়া সিদ্ধাৰ্থ বৰ বৰগোহাঁই ডাঙৰীয়াই মানস চলিহাক সেই পইচা উভতাই বিচাৰিছিলে আৰু সেই পইচা উভতাই বিচৰাত মানস চলিহাই তেখেতক আমি থকা অৱস্থাতে বহু বেয়াকৈ ধমকি দিছিলে তেখেতলোকৰ মাজত কাজিয়া হৈছিলে আৰু তেখেতক তেতিয়া মানস চলিহাই কৈছিলে যে তোৰ কি অৱস্থা হয় চাই থাক আৰু তাৰ পাছতে মানস চলিহাই যি পৰিকল্পনা কৰিছিলে সেইমতে সিদ্ধাৰ্থ বৰগোহাঁই মৃত্যু ঘটিল আচলতে চবোৱে যেনেদৰে ভাবিছে যে সেয়া এক দুৰ্ঘটনা সেইটো দুৰ্ঘটনা নহয় এটা পৰিকল্পিত মাৰ্ডাৰ ঠিক যেনেধৰণে সিদ্ধাৰ্থ বৰগোহাঁই ডাঙৰীয়াক কৰিছিলে ঠিক তেনেধৰণে আৰু বহুতো ল'ৰা ছোৱালীক কৰিছে কিন্তু উপযুক্ত তথ্যৰ প্ৰমাণ নথকাৰ বাবে মানুহে তেখেতৰ বিষয়ে কোনো ক'ব নোখোজে এইটো মাৰ্ডাৰটো অ'পেন ছিক্ৰেট হয় কিন্তু মানুহে মানস চলিহাৰ ভয়তে এই কথাটো সকলোৱে লুকুৱাই আছিলে আৰু তেনেকুৱা বহুত যুৱকৰ ক্ষেত্ৰত হৈছে মানস চলিহাই ট্ৰেপ পাতে এখন জাল পাতে যিখন জালত আলফাৰ নামত ভুৱাকৈ একাউণ্ট খোলে আলফাৰ নামত প্ৰায় তিনিশমান ভুৱা ফেচবুক একাউণ্ট আছে য'ত নামৰ পাছত যিকোনো এটা নামৰ পাছত অসম লগাই দিয়ে আৰু সকলোৱে ভাবে যে এয়া আলফা চাহিনৰ একাউণ্ট বুলি কিন্তু নহয় আলফা চাহিনৰ একাউণ্ট হিচাপে পৰিচয় দি মানস চলিহাই সেই একাউণ্টবোৰ পৰিচালনা কৰে আৰু ঠিক তেনেধৰণে যেনেকৈ ল'ৰা ছোৱালীবোৰ ওলাই আহে ল'ৰা ছোৱালীবোৰ এঠাইলৈ অহাৰ পাছত মানস চলিহাই আকৌ খবৰ কৰি ল'ৰাখিনি ধৰে ঠিক তেনেকৈ বহুতো ল'ৰা ধৰাইছে গুৱাহাটীত ধৰাইছে নেলিত ল'ৰা ধৰাই পিনে দিছপুৰ থানাত তেওঁলোকক হাজিৰ কৰোৱাইছে তেনেকুৱা বহুত কাম মানস চলিহাই কৰিছে আৰু দুই নম্বৰতে মানস চলিহা কি হয় এজন পিগি বেংক হয় তেখেতে যেনেকৈ ধৰি লওক চাকৰি দিয়াৰ দামত বা অন্যান্য ব্যৱসায়ৰ নামত কাৰোবাৰ পৰা পইচা লয় কিবা লয় সেই পইচাৰ অংশীদাৰ প্ৰশাসনিক বিষয়া সকলোৱে পায় পিগি বেংক এইটো কাৰণে কোৱা হৈছে তেখেতে নিজে নিজক পিগি বেংক বুলি কয় কাৰণ তেখেতে যাৰ যেতিয়া দৰকাৰ হয় আজি কাৰোবাৰ কিবা এখন মিটিং হৈছে কাৰোবাৰ কিবা লগা হৈছে তেতিয়া মানস চলিহাই সেই সকলো বস্তুবোৰ যোগান ধৰে আৰু মানস চলিহাই সেইকাৰণে তেখেতে যিমান কুকৰ্ম কৰিলোঁ তেখেতে কাৰোবাৰ পৰা পইচা ল'লোঁ কিবা কৰিলোঁ তেখেতৰ এগেইনষ্টত যিমান কমপ্লেইন কৰিলোঁ সেই একো নকৰে কাৰণ সকলো মানুহ বা একাংশ মন্ত্ৰী বিষয়াৰ পৰা লৈ একাংশ প্ৰশাসনিক বিষয়া মানস চলিহাৰ লগত উত্তপ্তভাৱে জড়িত আছিল আৰু ঠিক তেনেকৈ মানস চলিহাই যিধৰণে নিজকে পৰিচয় দিয়ে যে মানস চলিহাই এজন অৰ্গেনিক ফাৰ্মিঙৰ ওপৰত তেখেতে কাম কৰে প্ৰজেক্ট মেনেজাৰ হয় তেখেতে ফাইনেন্সৰ এডভাইজাৰ হয় মানে বেলেগ এখন ৰাজ্যৰ কিন্তু সম্পূৰ্ণ তেখেতৰ এইবোৰ ভুৱা হয় এইটো কাৰণে তেখেতে অৰুণাচললৈ যায় আৰু বিশেষকৈ নাগালেণ্ডলৈ যায় এইকাৰণে যায় যে তেখেতৰ তাত কিছুমান এনেকুৱা চ'ৰ্চ আছে যে আলফা আলফাৰ সন্দৰ্ভত কিবা তেখেতে বাতৰি পায় নেকি আলফাৰ সন্দৰ্ভত যি যি খবৰ উলিয়াব লাগে সেই খবৰবোৰ বিশেষকৈ উলিয়াবলৈ মানস চলিহাই তেনেকুৱা ঠাইলৈ যায় তাত মানুহ মানে ফিটিং কৰি ৰাখে যে এনেকুৱা কৰিবি আৰু সেই যেতিয়া ল'ৰা ছোৱালীবোৰ মানস চলিহাই নিজে কণ্টেক্ট কৰাইত নাই এটা জেগালৈ পঠিয়াব পঠিওৱাৰ পাছত সেই ল'ৰা ছোৱালীবোৰ ধৰিবৰ কাৰণে হওক বা আলফাৰ অন্যান্য কিছু তথ্যৰ কাৰণে মানস চলিহাই সেই নাগালেণ্ড হওক অৰুণাচললৈ হওক বিশেষকৈ অহা যোৱা কৰে আৰু ঠিক তেনেকৈ সেই সকলোবোৰ জেগাতে নিজকে অৰ্গেনিক ফাৰ্মিঙৰ লগত জড়িত বিশেষভাৱে মিছাকৈ নিজকে মানে প্ৰমাণ কৰিব বিচাৰে যে তেখেতে কোনো তেনেকুৱা প্ৰশাসনিকৰ লগত জড়িত বিষয়া নহয় তেখেত এজন মানে অৰ্গেনিক ফাৰ্মিঙৰ লগত জড়িত বিষয় আহে এইবোৰ সকলোবোৰ সম্পূৰ্ণ মিছা কথা আৰু এতিয়া আপোনালোকক মই যিখিনি কথা কৈছোঁ ল'ৰা ছোৱালীক ধৰাৰ পৰা লৈ সকলোখিনি মই থকা অৱস্থাত মই জনা অৱস্থাত সকলোখিনি হৈছে সিদ্ধাৰ্থ বৰগোহাঁই ডাঙৰীয়াৰ যি মৃত্যু হৈছে তেখেতক মৰাৰ কথা তেখেতক মাৰ্ডাৰ কৰাৰ পাছত ড্ৰিংকছ কৰি মানক চলিহাই নিজ মুখেৰে কৈছিলে যে পইচা বিচৰাৰ কাৰণে তেখেতক মৰা হৈছে আৰু সেইটো সম্পূৰ্ণ এটা এক্সিডেণ্টৰ ৰূপ দিয়া হৈছে বহিৰাজ্যলৈ ৰপ্তানি হ'ব অসমৰ শিৱসনাৰ আলু কলিয়াবৰত কৃষি বিপ্লৱেৰে বজাৰ দখল আদৰ্শ কৃষকৰ জখলাবন্ধাৰ কেৰিবাকৰিৰ পুৰস্কাৰপ্ৰাপ্ত আদৰ্শ কৃষক মথুৰা চাহৰ আলুৱে বহিৰাজ্যৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে বা সাজু হৈছে চিপ্ছ প্ৰস্তুতৰ বাবে চিপছনাৰ জাতৰ আলুৰ চাহিদা বজাৰত যথেষ্ট বেছি প্ৰায় আশী বিঘা কৃষিভূমিত জৈৱিক কৃষি পদ্ধতিৰে সৰিয়হ আলু বিলাহী মটৰ ফুলকবিৰ লগতে অন্যান্য শাক পাচলিৰ খেতিৰে কৃষি বিপ্লৱ এদল কৃষকৰ ইয়াৰে চাৰি বিঘা কৃষিভূমিত সামান্য ৰাসায়নিক সাৰৰ লগতে পচন সাৰ প্ৰয়োগেৰে আলুৰ অন্য এক ভেৰাইটি শিৱশনাৰ আলুৰ খেতি কৰিছে কৃষকে বিগত বৰ্ষত কলিয়াবৰৰ কেৰিবাকৰিত উৎপাদিত লেডি ৰজেটা আলু ৰপ্তানি হৈছিল বহিঃৰাজ্যলৈ এক লাখ সত্তৰ হাজাৰ টকাৰ আলু বিক্ৰী কৰি কৃষকে লাভ কৰিছিল এক লাখ টকা ৰাজ্য চৰকাৰৰ কৃষি বিভাগৰ জৰিয়তে এপাৰ্ট আঁচনিৰ অধীনত আলুৰ ভিন্ন ভেৰাইটিৰ লগতে অন্যান্য খেতি কৰি স্বাৱলম্বী এতিয়া কলিয়াবৰৰ কৃষক কেবা কৰি ন আঁচনি ভূমিহীন কৃষি সমবায়ৰ জৰিয়তে মথুৰা চাহু নেতৃত্বত কেইবাজনো কৃষকে খেতি কৰি উপাৰ্জনমুখী হৈছে ঊনৈছশ আশী পৰাই কৃষি কাৰ্যৰ সৈতে জড়িত হৈ মথুৰা চাহু লাভান্বিত হোৱাৰ লগতে উঠি অহা প্ৰজন্ম তথা নিবনুৱাসকলৰ বাবে এক আদৰ্শ হৈ পৰিছে অজৈৱিক পদ্ধতি আমাৰ ইয়াত চব নাই ইয়াত মই ফাৰ্টিলাইজাৰ ইউজ নকৰোঁ পাৰ বিঘাত মানে তিনি তেলাৰ মানে আমি পচন সাৰটো মানে ব্যৱহাৰ কৰি গৈ থাকোঁ এই যে আমি নেট ৰ ভিতৰত যিবিলাক আলু কৰিছোঁ সেইটো বীজৰ আলু হয় চাৰ্টিফাইড বীজ বুলি কয় তাক যিটো আমি বিভিন্ন ৰাইজৰ পৰা আমি যে যেনেকুৱা চাৰ্টিফাইড বীজবিলাক আমি বজাৰৰ পৰা মাৰ্কেটৰ পৰা কিনো বা কোনোবা এটা বেপাৰীৰ পৰা কিনো সেই বস্তুটো যাতে আমাৰ কৃষকে মোৰ পৰা সংগ্ৰহ কৰক কৰি পেলাই তেখেতসকলে লাভৱান হওক আৰু এইটো বৰ ভাল জাতত খাবলৈও খুব সোৱাদ আৰু ইয়াৰ নাম আছে চুৰিয়া আৰু এটা ভেৰাইটি যাকো মই বনাবলৈ মানে সেইটো ডিপাৰ্টমেণ্ট পৰা লৈ পেলাই অনুভৱ কৰি পেলাই এই এলাৰটো যিটো আছে মই সেইখিন বীজর কারণে বন বনাবর কারণে আগবাড়ি যাব মানে আশাবাদী রাখি নতুন প্রজন্মের কারণে তো আমরা এইবিল চেষ্টা করি যাতে যবনার আছে আহক আমার ওর পেল চাওক চাই পেলায় শিকক বুঝক বুঝি পেল খেতপথার কৰক খেতে পথার করলে দেশরও উন্নতি হয় সমাজেরও উন্নতি হয় মধ্যপ্ৰদেশৰ হাৰদাত ফটকা কাৰখানাত বিস্ফোৰণ বিস্ফোৰণৰ পিছতে ভয়ংকৰ জুইৰ সূত্ৰপাত এই বিস্ফোৰণত থিতাতে ছজন লোক নিহত হোৱাৰ লগতে আহত হৈছে পঞ্চাছৰো অধিক লোক মধ্যপ্ৰদেশৰ হাৰদা জিলাৰ বৈৰাগড় গাঁৱত সংঘটিত হয় এই ঘটনা কাৰখানাত অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপনৰ চেষ্টা কৰাৰ লগতে ৰাজ্যিক দুৰ্যোগ সঁহাৰি বাহিনীয়ে উদ্ধাৰ অভিযান অব্যাহত ৰাখে আহত আটাইকেইজনক চিকিৎসালয়ত ভৰ্তি আহতসকলৰ ভিতৰত কেইবাজনো অৱস্থা সংকটজনক মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী মোহন যাদৱে ঘটনাৰ বুজ লোৱাৰ লগতে প্ৰয়োজনীয় সকলো ব্যৱস্থাৰ নিৰ্দেশ দিছে ঘটনাস্থলীত জিলা প্ৰশাসনৰ উচ্চপদস্থ বিষয়াৰ লগতে আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ বিষয়াই পৰিস্থিতিৰ বুজ লৈছে বিস্ফোৰণবোৰ ইমানেই প্ৰবল আছিল যে চাৰিওফালৰ অট্টালিকাবোৰকো জোকাৰি গৈছিল সমীপৰ একাংশ ঘৰো ক্ষতিগ্ৰস্ত হোৱাৰ বাতৰি পোৱা হৈছে হাৰ্দা বিস্ফোৰণ সন্দৰ্ভত মুখ্যমন্ত্ৰী ডঃ মোহন যাদৱে আহান জনাইছে জৰুৰী বৈঠক তদুপৰি মন্ত্ৰী উদয় প্ৰতাপ সিঙৰ লগতে জ্যেষ্ঠ বিষয়াসকলক হাৰদালৈ যাবলৈ নিৰ্দেশ দিয়া হৈছে আৰু ইয়াৰে সৈতে বিয়লিৰ খবৰৰ পৰা বিদায় লৈছো নমস্কাৰ